আহি গৈছে উইকেন্ড কারফিউ এই মুহূর্তত শনিবার আৰু দেওবাৰে উইকেন্ড কারফিউ ঘোষণা কৰিবলৈ বাধ্য হৈছে দিল্লী প্ৰশাসন কাৰণ দেখত হঠাৎ বৃদ্ধি পাইছে কোভিড আক্রান্ত সংখ্যা দিল্লীত ঘোষণা কৰা হৈছে উইকেন্ড কারফিউ অপ্রয়োজনীয়ভাৱে শনি আৰু দেওবাৰে কোনো লোক উলাব নোৱাৰিব বাহিৰলৈ দিল্লীত চৰকাৰী চাকৰিয়ালে ঘৰৰ পৰাই কৰ্ম সম্পাদন কৰিব লাগিব ৱৰ্ক ফ্ৰম হোম শনি আৰু দেওবাৰে উইকেণ্ডত 50% কৰ্মচাৰীৰে কাৰ্যালয় চলাব লাগিব ব্যক্তিগত খণ্ডই বিগত 24 ঘণ্টাত 4,099টা কোভিড সংক্রমণৰ ঘটনা হৈছে দিল্লীত আৰু ইয়াৰ বেছিভাগে অমিক্ৰন ধৰা পৰিছে পজিটিভিটি ৰেট একেকোবে 6.46% হৈছে গৈ দিল্লীত সমগ্র দেশতে কোভিডে ভয়াবহ ৰূপ লৈছে কেৱল দিল্লীতে হৈছে তেনেকুৱা নহয় আনকি দেশত সমগ্র ভাৰতত এটা দিনত 37,379টা কোভিড সংক্রমণৰ ঘটনা এটা দিনত হৈছে ছেপ্টেম্বৰৰ পাছত এটা দিনৰ প্ৰথমটো সৰ্বাধিক সংক্রমণৰ ঘটনা সংঘটিত হৈছে দেশত মুম্বাইতো শীঘ্ৰে লকডাউন দিবলগীয়া পৰিস্থিতি আহিব পাৰে বুলি ঘোষণা কৰিছে খোদ মেয়ৰ গৰাকীয়ে এপিনে পাঞ্জাব চৰকাৰে নৈশ কাৰ্ফিউ আৰোপ কৰিছে নিশা 10 বজাৰ পৰা পাঞ্জাবত কাৰ্ফিউ উৰিষ্যাত কোভিড সংক্ৰমণৰ ঘটনা বিগত 3 মাহত সৰ্বাধিক হৈছে ইপিনে দেশত অমিক্ৰন আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে 1,892জনলৈ পশ্চিমবংগত আংশিক লকডাউন ঘোষণা কৰিছে চৰকাৰে বিদ্যালয় বন্ধ কলেজ বন্ধ মেট্ৰ বন্ধ চিনেমা হল বন্ধ সুইমিং পুল বন্ধ পাৰ্ক বন্ধ আৰু এই মুহূৰ্তত দিল্লীত উইকেণ্ড কাৰ্ফিউ শনি আৰু দেওবাৰে শুকুৰবাৰে নিশাৰ পৰাই দিল্লী কাৰ্ফিউ হ'ব কোনো লোক অযথা ঘৰৰ পৰা বাহিৰ ওলাব নোৱাৰিব এফালে অমিক্ৰনৰ তাণ্ডৱ চলিছে দিল্লীত আৰু আনপিনে কোভিডৰ আৰু যিসকল কোভিড পজিটিভ ধৰা পৰিছে তাৰ 80% অমিক্ৰন ধৰা পৰিছে দিল্লীত যিটো চিন্তনীয় খুব ভয় লগা দিল্লী মুম্বাই কলকাতাৰ পৰা প্ৰতি মুহূৰ্তত গুৱাহাটীলৈ বিমান চলে ৰেল চলে আৰু সেইবাবে অসম চৰকাৰ সাজু হৈ আছে আগতীয়াকৈ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীক যি মুহূৰ্ততে প্ৰথমটো অমিক্ৰনৰ ঘটনা অসমত পোহৰলৈ আহিব সেই মুহূৰ্ততেই কঠোৰ নীতি নিয়ম বলবৎ হ'ব ৰাজ্যখনত বিগত 3টা বছৰে লকডাউন আংশিক লকডাউন পাৰ্চিয়েল লকডাউন উইকেণ্ড কাৰ্ফিউ মাজত আমি পাৰ কৰিছোঁ আৰু 2022 চনটো ইয়াৰ যেন ব্যতিক্ৰম হোৱা নাই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কোভিড পজিটিভ ধৰা পৰিছে দিল্লীত ঘোষণা কৰা হৈছে উইকেণ্ড কাৰ্ফিউ বিজেপিৰ এমপি মনীষ তিৱাৰীও কোভিড পজিটিভ ধৰা পৰিছে মহাৰাষ্ট্ৰৰ 10জনকৈ মন্ত্ৰী 20জনকৈ এম এল এ কোভিড পজিটিভ অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা ওলাব নোৱাৰিব শনিবাৰ আৰু দেওবাৰে